অসম সরকার হায় হায় শিক্ষা বিভাগ হায় পোশাক আহিছে কিন্তু 2018 চনত যেতিয়া পোশাক আহিছে এতিয়ালৈকে বিতৰণ হোৱা নাই। আজি বিতৰণ কৰিছে, শুনিছিলোঁ যে আজি বিতৰণ কৰি আছে, কিয় কৰি আছে? মানে অভয়পুৰীৰ দুজন শিক্ষকক অলৰেডি মামাৰ ঘৰত লৈ গৈছে। মানে এতিয়া সি ভাবিছে যে মই যদি পোশাক বিতৰণ নকৰোঁ মইতো মামাৰ ঘৰত যাম। সেইকাৰণে এতিয়া প্ৰেচিডেণ্টক নোহোৱাকৈ মানে নিজা ইচ্ছাকৈ প্ৰেচিডেণ্ট বনোৱাই কুমুদীৰ লগত মিলি এতিয়া কাপোৰ বিতৰণ কৰি আছে মামাৰ ঘৰত যোৱাৰ ভয়ত। সেইকাৰণে হেডমাষ্টাৰ সুলাইমান মাষ্টাৰ তথাপি প্ৰেচিডেণ্টক নজনোৱাকৈ কৰি আছে। এতিয়া আমি এইখিনি বিচাৰিছোঁ যে এনেকুৱা আমাৰ মানে কি উদ্ভণ্ডালী শিক্ষক আমাৰ নালাগে। মানে প্ৰধান শিক্ষকজনে নিজৰ মন মাতালিভাৱে আগৰ কুমুটিখন বহিষ্কাৰ কৰি নতুন এটা কুমুটি সজাই মিটিং এৰেঞ্জমেণ্ট কৰিছে, আৰু সেই মিটিঙত 2018 যিটো ইউনিফৰ্ম আছিল ছাত্ৰ ছাত্ৰীক ইমান দিন গোপন ৰাখি মানে আজি বিতৰণ কৰাৰ প্ৰস্তাৱ লৈ আছে। কিন্তু আমাক নজনোৱাকৈ কেনেকৈ আমাৰ আগৰ প্ৰেচিডেণ্টখন বহিষ্কাৰ কৰিলে এইবুলি সিহঁতে প্ৰতিবাদ কৰি আছে। সেই মুহূৰ্তত আমি সোমালোঁ, আমাক কথা ক'বলৈ চান্স নিদিয়াৰভাৱেই শিক্ষকজনৰ স্ত্ৰী মৰিয়ম নেকি মৰিয়ম খাতুনে আহি আৰু তাৰ সৰু ভাই আব্দুল বাতিন দুয়োজনে আহি মানে আমাৰ লগত উত্তবালৰ সৃষ্টি কৰি মাষ্টাৰক দাঙি লৈ ওলাই গ'ল। আমি ৰাইজৰ পৰা মাতি আছোঁ নুশুনে আৰু অশ্লীল ভাষা প্ৰয়োগ কৰি গ'ল। এই স্কুল স্থাপিতৰ পৰা বৰ্তমানলৈকে তেওঁ নিজৰ চিন্তাধাৰাত নিজৰ বুদ্ধিত এই নিজৰ ইচ্ছামতে স্কুলখন চলাই আছে। কোনোবাই যদি ন্যায় কথা কয়, আগতেও বহুত কমপ্লেইন পাইছোঁ, এই খাদ্যৰ বাবে যদি স্কুলৰ কোনো প্ৰেচিডেণ্টে বা সদস্যই আহি ভাল বেয়া সোধে বা দেখিবলৈ আহে তাতেও মাষ্টাৰে খং কৰে আৰু সিয়াকেই বহি। আজি মিটিঙত যেতিয়া আহিছোঁ মোৰ পুৰণা প্ৰেচিডেণ্ট নাই, যেতিয়া সুধিছোঁ যে মোৰ পুৰণা প্ৰেচিডেণ্ট ক'ত গ'ল, তেতিয়া সি কৈছে পুৰণা প্ৰেচিডেণ্ট সি ছাছপেণ্ড কৰিছে। তেতিয়া সুধিলোঁ যে কেনেকৈ ছাছপেণ্ড হ'ল, কয় সদস্যবিলাক এছ এম চি বহি কেনে তাক ছাছপেণ্ড কৰাই দিয়া হৈছে। বোলে এছ এম চিটো ময়ো আছোঁ, মই কিয় মাতা নহ'ল আৰু কি কাৰণত তাক ছাছপেণ্ড কৰা হ'ল, আৰু প্ৰত্যেকজন সদস্য কিয় নাজানিলে এইখন কোন সদস্যই এই প্ৰেচিডেণ্টজনক ছাছপেণ্ড কৰিলে, কি কাৰণত কৰিলে, সেই তথ্যখিনি আজি দি কিনে আপুনি যিখনো কাপোৰৰ হিচাপ নিকাছ আছে, কাপোৰৰ হিচাপ নিকাছ এ টু জেড ওলাই কিনে কমিটিক দি কিনে আপুনি কাপোৰ বিতৰণ কৰক, মোৰ কোনো আপত্তি নাই।